স্বাগতম সকলকে পুনৰ এটা ৰশ্মিকৰ অন্যতি ব্লগলে আপোনালোকক আজি এটা একদম বহুত বেছি ইণ্টাৰেষ্টিং বহুত ভাল লগা এটা খবৰ দিব গৈ আছো। আজি আমাৰ এই ভিডিঅটো এশটা এপিছোড সম্পূৰ্ণ কৰিছোঁ আৰু এইখিনি সম্ভৱ হৈছে কেৱল আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে। আমাৰ চেনেলটো মানে আমাৰ চেনেল বুলি এইটো কাৰণে কৈছোঁ যিহেতু মোৰ লগত সদায় মুনু থাকে, আপোনালোকে প্ৰতিজন ভিউৱাৰ্ছে আমাক চিনি পাইছে আমাৰ ৰিলেশ্যনশ্বিপটো। সঁচাই বহুত ভাল লাগিছে, এশটা এপিছোড কৰিলোঁ আমি আৰু এটা ভিডিঅ'ত 1 লাখ হৈ গ'ল। হয়, এইটো একদম বহুত বেছি ইণ্টাৰেষ্টিং। এটা ভিডিঅ'ই আমাৰ 1 লাখ সম্পূৰ্ণ কৰিছে, যিটো আপোনালোকৰ একদম বহুত বেছি মৰম, একদম অন্তৰৰ পৰা আমি আপোনালোকক মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বহুত বেছি এনেকৈ মৰমবোৰ দি যায়, আগলৈ এনেকৈ মৰম দি যাব। বিশেষকৈ এই ভিডিঅ'টোত আমি এটা কথা ক'ব লাগিব, যিটো ডেছক্ৰিপশ্যনত লিংকটো দি দিম আৰু ওপৰত এইটো দেখিছে আপোনালোকে যিটো ভিডিঅ', সেই ভিডিঅ'টোৱে আচলতে 1 লাখ সম্পূৰ্ণ কৰিছিলে আৰু সেই ভিডিঅ'টো আছিলে মুনুৰ ভায়েকে চাকৰি পোৱাৰ যিটো ভিডিঅ', যিটো আমাৰ আবেগ মানে আমাৰ আবেগ জড়িত হৈ আছিলে। আমাৰ সেই ভিডিঅ'টোৱে তাৰমানে 1 লাখ যেতিয়া সম্পূৰ্ণ কৰিছে আমাৰ বিৰাট বহুত বেছি ভাল লাগিছে আৰু মুনুৰ ভায়েকলৈও মানে মোৰ তাৰ ভায়েক যেতিয়া মোৰ ল'ৰাৰ নিচিনা মোৰ নিজৰ সন্তান হয় সি, তালৈও মোৰ বহুত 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 মৰম, কাৰণ তাৰ সেই ভিডিঅ'টোৰ যোগেদি আজি আহি আমি আহি ইমানখিনি পৰ্যায় পাইছোঁ আৰু লগতে আপোনালোকৰ যিখিনি মৰম স্নেহ সেই মৰম স্নেহখিনি সদায় দি যাব। আপোনালোকে মৰম কৰিব, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, ভাল ভাল কমেণ্ট কৰিব আৰু আগলৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আপোনালোকক কৈ দিছোঁ যে এইখিনি এতিয়া আপোনালোকে কোনোবাই কোনোবাই মানে মানে মুনু মুনুৰ হৈ পেলাই আপোনালোকে নাহাওঁ বুলি কমেণ্ট কৰে। আচলতে তাই এটা মানে কি হয় চাওক, চবৰে চব কথাতে টেলেণ্ট নাথাকে, মই কোৱা নাই যে এইটো মোৰ টেলেণ্ট আছে। বহুতে মানে এনেকৈ কেমেৰাৰ আগত কথা ক'ব পাৰে, বহুতে নোৱাৰে। মোৰ আচলতে কেমেৰাৰ আগত কথা কোৱাৰ অভ্যাস নাই, সেইকাৰণে কেমেৰাটো মুখৰ আগত ওলাই দিয়াৰ লগে লগে মানে কথাই নোলায়। কথাখিনি সেইখিনিয়ে আৰু সকলোৱে মৰম দিব, সঁচাকৈ বহুত বহুত মৰম দিছে আপোনালোকে। এনেকৈ মৰম দি আপোনালোকে আগুৱাই আমাক লৈ গৈ থাকক। আজি এইটো আমাৰ 1 নম্বৰৰ ভিডিঅ' আৰু লগতে ডেছক্ৰিপশ্যনত যিটো ভিডিঅ' দিছোঁ যিসকলে চোৱা নাই সেইসকলে আপোনালোকে চাই দিব। বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই দুইযোৰ কাপোৰ দেখিছে যে মোৰ আৰু তাই, এই দুইযোৰ কাপোৰ হৈছে মুনুৱে কিনিছিলে আৰু বহাগৰ বিহুত মানে তাই আৰু সোণটোৱে সেৱা লৈছিলে, তেতিয়া এই কাপোৰযোৰ মোক দিছিলে। দুইজনীৰ একে একে কাপোৰ কমেণ্ট কৰিব দেই, কেনেকুৱা লাগিছে সকলোৱে কমেণ্ট কৰিব। অ'কে, কিছুমানে কি কয় বাদ দিলোঁ, আমি সদায় ভালকৈ আছোঁ, দুইজনীয়ে সদায় এনেকৈ মৰম চেনেহে আছোঁ, সদায় মৰম চেনেহে থাকিম, হয়নে? আৰু এজনী আহিবলৈ আছে, সেইজনী সৈতেও ধুনীয়াকৈ থাকিম। মানে মোৰ ল'ৰা দুটা, ছোৱালী দুজনী, ইয়াও মোতকৈ সুখী আৰু কোন আছে, সময়ত আছে দিয়া আৰু নাতি পুতি সেইটো। ঠেংটো মানে আমি আগৰবাৰ আহোঁতে ইয়াক দেখিছিলোঁ, ঠেংটো একদম ভগা ভাগি পেলাই মানে এতিয়াও তেনেকুৱাই, কিন্তু ঠেংটো কাটি দিলে এতিয়া একদম গেলি গৈছিলে, এতিয়া ভাল হৈ গ'ল দেখিছেনে? এইটো কি জাৰ্মান চাফাৰ, বহুত ধুনীয়া দেই। কালাৰটো মানে কেনেকৈ হয় এনেকুৱা? কালাৰটো দিয়াৰ ওপৰত কালাৰটো মানে মোবাইল বিলাক যিমান ডাঠ থাকে সিমান কালাৰ লাগে থাকে। হেৰি, তাত ৱাটাৰফল থাকিব? আঁতৰলে ন, ৱাটাৰফল মানে আৰ্টিফিচিয়েল ৱাটাৰফল। এইটো কি বনাইছা? এইটো এইটো ৰেষ্টুৰেণ্ট বনাইছিলোঁ, ভাঙি পেলাম এতিয়া মানে এই বস্তুটো হ'ব, মানে চেম চেম এইটো বস্তু হ'ব ইয়াত। এনেকুৱা হ'ব, এই বস্তুটো ইয়াত বহাম মানে চেম কটেজ। হ'লে ইয়াৰ ওপৰত মানে দলং দিম বুলি ভাবিছা ন? দলং হ'ব, দলংটো ইয়াৰ ওপৰত হ'ব, তাৰ পৰা সেইফালে সৰু সৰু কটেজ খাব পৰা হ'ব, কটেজ নকৰে বুলি কি কয় জানো। নাজিৰাতে ইমান ধুনীয়া এডোখৰ ঠাই আছে, প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বুলি ক'ব লাগিব। মই আপোনালোকক চাৰিওফালে দেখুৱাইছোঁ আৰু এই ঠাইখিনি হৈছে অৰিন্দমৰ। অৰিন্দম মোৰ ভাইটিৰ নিচিনা ভাইটি, সি একচুৱেলি গেঞ্জি পিন্ধি আছোঁ বুলি ওলাবলৈ বেয়া পাইছে, মই তথাপিতো সেই দেখুৱাইছোঁ দূৰত, দেখিছেনে? এওঁ আৰু সি গৈ আছে সেইফালে। এই ঠাইখিনিতে সি মানে খুব ধুনীয়া এখন ৰেষ্টুৰেণ্ট খোলাৰ কথা ভাবিছে, তাকে আজি চাবলৈ আহিলোঁ। লগতে তাৰ বৰ ধুনীয়া ধুনীয়া কুকুৰ পোৱালি আছে বুলি কৈছিলে বহুত দিনতে, আৰু সেইকাৰণে ভাবিছোঁ ধুনীয়া এটা কুকুৰ পোৱালি আহিছে লৈ যাওঁ। সেইকাৰণে মুছল যাবলৈ সাহস নাই দে, মই কেতিয়াও নাযাওঁ। নাই নাই নাই, নহ'ব, ইমান ওচৰলৈ, ইমান ডাঙৰ ডাঙৰ। অঁ, টেম্পৰৰী লগাই পেলাই বোলে সি চাইছিলে, ধুনীয়া লাগিছে, এনেকৈ দিবা মানে। এতিয়া এইটো ধৰক বনাই দিলোঁ, এতিয়া ভাঙিম মানে, এইখিনি চব ভাঙিম, ইটা বনোৱা খাম। ধৰক নন কালাৰ বনাই আছে, এনে কালাৰটো বেলেগকৈ বনাইছে, এইটো পলিচ মাৰি আছে। এইবিলাক মানে তোমালোকে যে বেলেগে বেলেগে ৰাখিছা, এইবোৰ কোনে কিমান কৰিছা সেইটো হিচাপ থাকে নেকি? অঁ, তেনেকৈ কৰিছা। অঁ, আজি কিমান বনালা তোমালোকে? দুইজনৰ ভিতৰত নে অকলে অকলে 350?
ইয়াত যে তুলি চাইব কি কৰিছা ভাইব্ৰেশ্যন দিলে মানে তাৰমানে খাপ খাই পৰে হয় নাই তাতে গুলি লৈছা ন নে এনেকৈ ৰংটো আহে এনেকৈ আহে পলিচটো মানে পানী চানী ওলালে আপোনাৰ সেই তেলৰ নিচিনা হয় আৰু পানীটো সোমাব নেকি সোমাব এইটো হৈছে কটেজলৈ মানে আহি থকা ৰাস্তাটো ইমান ধুনীয়াকৈ বনাই দিছে নহয় ব্লক দি পেলাই ৰাস্তাৰ দুয়োকাষে গছ গছনিয়ে ভৰপূৰ এইটো অৰিন্দমৰ ঘৰ যথেষ্ট ধুনীয়া ঘৰটো দেখিবলৈ মই ভাল লগাৰ কাৰণে ভিডিঅ' কৰি পেলাই তুলি ল'লোঁ আৰু এতিয়া আমি এফালে গেটেদি তেওঁলোকৰ ঘৰলৈ সোমাই গৈ আছোঁ বাহিৰৰ পৰিৱেশটোৱে যথেষ্ট ধুনীয়া সেইটো কি হ'ল ইমান ধুনীয়া লাগিছে ন এইটো এইটো লেবেৰটো পোৱালি ল'লোঁ আৰু এতিয়া অৰিন্দমৰ পৰা তাকে ইয়াক আপডাল যত্ন কৰি ডাঙৰ কৰিব লাগিব সেইফালে চা এইফালে চা কিবাকিবি ঔষধ খোৱালে গোন্ধাইছে ঔষধ গোন্ধাইছে মোৰ মানে খুব বেছি মূৰৰ বিষ আমি কুকুৰ আনিবলৈ গৈছিলোঁ যে আপোনালোকক দেখুৱাইছিলোঁ আহি পাইছোঁ মানে তাই একদম অৱস্থা বেয়া হয় তাৰপিছতে ডাক্তৰলৈ ফোন কৰিলোঁ ফোন কৰাৰ পিছত কৈছে যে গৰ্ভৱতী অৱস্থাত কোনো কাৰণতে যাতে পেইন কিলাৰ নাখায় সেইকাৰণে একেবাৰে উপায়বিহীন লাল চাহ দিব ক'লে আদা দি পেলাই অকণমান গৰম পানী খাবলৈ ক'লে মই তেনেকৈ লাল চাহ অকণমান দিলোঁ বাৰু কিন্তু তথাপিতো মানে ভাল পোৱা নাই এতিয়া এয়া ফোনটোক পঠিয়ালোঁ নৱৰত্ন আনিবলৈ নৱৰত্ন আনিছে নৱৰত্ন দি পেলাই মালিচ কৰিছোঁ আপোনালোকৰ যদি এনেকুৱা গৰ্ভৱতী অৱস্থাত যদি কোনোবা আছে বা আপোনালোকৰ আত্মীয় স্বজনৰ যদি কোনোবা তেনেকুৱা হৈছে তেতিয়াহ'লে আপোনালোকে এই মেছেজটো দিব অন্ততঃ যাতে গৰ্ভৱতী অৱস্থাত কেতিয়াও যাতে পেইন কিলাৰ নাখায় আৰু লগতে মোৰ ভিউৱাৰসকললৈ মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মই নজনা বহুত কথা আপোনালোকে কিন্তু মোক মানে মেছেজৰ জৰিয়তে জনাইছে যেনেকৈ সেইদিনা কোনোবাই দিছিলে যে থেকেৰা নোখোৱাব বহুত বেয়া থেকেৰাটো মই সঁচাকৈ আগতে জনা নাছিলোঁ যদিও মই নিজেই মাক কিন্তু মই এই কথাখিনি জনা নাছিলোঁ তাৰপিছত মই খাবলৈ অনাৰ পিছতো কিন্তু তাইক মই খাবলৈ নিদিলোঁ তেনেকুৱা বহুত বহুত আপোনালোকে কমেণ্ট কৰিছে মোৰ ভাল লাগে আৰু মোৰো ভাল হ'বলৈ আশীৰ্বাদ কৰক মই সদায় আপোনালোকৰ পৰা আশীৰ্বাদেই বিচাৰিছোঁ কালি ভিডিঅ'টো শেষ কৰিব নোৱাৰিলোঁ সেইকাৰণে আজি পুনৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ কালি মনো খুব বেছি মূৰ কামুৰিছিলে যে মই মালিচ কৰি দিলোঁ ভাল পালে কোনো এজন মহান ব্যক্তিয়ে কৈছিলে মাকেই হেনো পৃথিৱীৰ প্ৰথম ডাক্তৰ সৰ্বশ্ৰেষ্ঠ ডাক্তৰ যিকোনো অসুখত প্ৰথম মাকে যদি হাত ফুৰাই দিয়ে তেতিয়াহ'লে সঁচাকৈ অসুখ বিসুখবোৰ ভাল হয় পৰীক্ষা দিবলৈ ওলাইছে কালি যে তাই মানে মোক খুব মূৰ কামুৰি হৈছিলে ভাল যে পালেগৈ মানে দেই যেন তেন যাবলৈ এজন ইয়াতে উঠিলোঁ তুমি মই গাঁতখন খুলি লওঁগৈ বাই বাই ভালকৈ দিবা বহুত বেছি গৰম সিহঁতেও গ'ল ময়ো আৰু বাকীখিনি কাম কৰোঁ আমাৰ বাকীসকলকো মোৰ খোৱা বোৱা দিব লগা আছে আৰু ভিডিঅ'টো যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন সোমায় পুনৰ এটা নতুন ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই ৰশ্মি কোঁৱৰে আজি আপোনালোকৰ পৰা বিদায় ল'লোঁ বাই বাই